আজি 14 মার্চ রবিবার আকাশবাণী কেন্দ্র পৰা প্ৰকাশ পোৱা আজিৰ প্ৰধান বাতৰিকেইটা হৈছে অসমত অহা 6 এপ্ৰিলত হ'বলগীয়া বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল প্ৰক্ৰিয়া অব্যাহত তৃতীয় পৰ্যায়ত ৰাজ্যখনৰ 40টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ দ্বিতীয় খবৰটো হৈছে মৰিয়নী শিৱসাগৰ আৰু চামগুৰিত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ নিৰ্বাচনী প্ৰচাৰ আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী সভা শিলচৰৰ পৰা কংগ্ৰেছৰ পাঁচ গেৰাণ্টি যাত্ৰাৰ তৃতীয় পৰ্যায় আৰম্ভ তৃতীয় খবৰটো হৈছে কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰিবলৈ ভোটদাতাৰ সুৰক্ষাৰ বাবে নিৰ্বাচন আয়োগৰ এলানি পদক্ষেপ লোৱা বুলি মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰেৰ প্ৰকাশ আৰু বহুতো খবৰ আপোনাৰ মাজত লৈ আহিছোঁ দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক অসমত অহা 6 এপ্ৰিলত হ'বলগীয়া বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কালি সংশ্লিষ্ট নিৰ্বাচনী জিলাসমূহত অধিসূচনা জাৰি কৰাৰ লগে লগে এই জিলাসমূহত নিৰ্বাচনী তৎপৰতা আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সমষ্টিসমূহত মনোনয়ন দাখিল পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ত ৰাজ্যখনৰ 40টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব এই পৰ্যায়ৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন অহা 19 মাৰ্চ 20 মাৰ্চত মনোনয়ন পত্ৰসমূহৰ পৰীক্ষা কৰা হ'ব আৰু মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন 22 মাৰ্চ 6 এপ্ৰিলৰ পুৱা 7 বজাৰ পৰা সন্ধিয়া 6 বজালৈ ভোটগ্ৰহণ হ'ব আৰু 2 মে'ত ভোটগণনা কৰা হ'ব ধুবুৰী গৌৰীপুৰ আৰু গোলকগঞ্জ বিধানসভা সমষ্টিৰ বাবে কালি নিৰ্বাচনী অধিসূচনা প্ৰকাশ কৰা হৈছে তিনিওটা সমষ্টিৰ প্ৰাৰ্থীসকলৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়াও কালি আৰম্ভ হৈছে একেদৰে বৰপেটা জিলাৰ 6টা সমষ্টিৰ বাবেও কালি নিৰ্বাচনী অধিসূচনা জাৰি কৰা হয় আনহাতে ৰাজ্যখনত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 269গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হোৱাটো নিশ্চিত হৈছে এই পৰ্যায়ত মনোনয়ন পত্ৰ দাখিল কৰা মুঠ 295গৰাকী প্ৰাৰ্থীৰ 2গৰাকী মনোনয়ন পত্ৰ নাকচ হোৱাৰ বিপৰীতে 16গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিছে একেদৰে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুঠ 202গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে উল্লেখযোগ্য যে দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'বলগীয়া 39টা সমষ্টিৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰসমূহ অহা 15 মাৰ্চত পৰীক্ষা কৰা হ'ব মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন 17 মাৰ্চ ধাৰ্য কৰা হৈছে প্ৰাক্তন বিত্তমন্ত্ৰী তথা ভূতপূৰ্ব বিজেপি নেতা যশৱন্ত সিনহাই যোৱাকালি তৃণমূল কংগ্ৰেছত যোগদান কৰে যোৱাকালি কলকাতাৰ তৃণমূল ভৱনত আয়োজিত এটা অনুষ্ঠানত 83 বছৰীয়া নেতাজনে আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছত যোগদান কৰে প্ৰাক্তন IAS বিষয়াগৰাকীয়ে 2018 চনত ভাৰতীয় জনতা পাৰ্টীৰ পৰা পদত্যাগ কৰিছিল নিৰ্বাচন চমু চাপি অহাৰ লগে লগে আইন শৃংখলা ৰক্ষাকাৰী সংস্থাসমূহে সমগ্ৰ ৰাজ্যতে তহলদাৰী কঠোৰ কৰি তুলিছে ৰাজ্যৰ বিভিন্ন স্থানত বিগত কিছুদিন অবৈধ নগদ ধনকে ধৰি নিচাজাতীয় সা সামগ্ৰী আৰু অবৈধ সোণৰূপ ধৰা পৰিছে যোৱাকালি ৰঙিয়া আৰক্ষীয়ে নিয়মীয়া তালাচীৰ সময়ত প্ৰায় 5 গ্ৰাম ড্ৰাগছৰ 2জন লোকক গ্ৰেপ্তাৰ কৰে জয়ন্তীপুৰ গাঁৱত অভিযান চলাই আৰক্ষীয়ে 2জনকে আটক কৰে ইফালে 26 ফেব্ৰুৱাৰীত নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পৰা যোৱা 11 মাৰ্চলৈ আৰক্ষী আবকাৰী ৰাজহ চোৰাংচোৱা সংস্থাকে ধৰি সংশ্লিষ্ট কেইবাটাও বিভাগে অভিযান চলাই প্ৰায় 32 কোটি টকা মূল্যৰ অবৈধ নগদ ধন সুৰা তথা আন নিচাযুক্ত সামগ্ৰী সোণ আৰু ৰূপ জব্দ কৰিছে চৰকাৰে বিবৃতিত জনোৱা মতে এই সময়ছোৱাত 8 কোটি 80 লাখ টকা অবৈধ নগদ ধন জব্দ কৰা হৈছে এই সময়ছোৱাত 7 কোটি 68 লাখ টকা মূল্যৰ অবৈধ সুৰা আৰু 1 কোটি 46 লাখ টকা মূল্যৰ সোণৰূপ আৰু গহনা জব্দ কৰা হৈছে মাদক দ্ৰব্য নিবাৰণ বিভাগে যোৱা 26 ফেব্ৰুৱাৰীৰ পৰা 11 মাৰ্চলৈ 10 কোটি 18 লাখ টকাৰ মূল্যৰ ড্ৰাগছ আৰু গাঞ্জা জব্দ কৰে ইয়াৰ উপৰি 3.69 কোটি টকা মূল্যৰ আন নিচাযুক্ত সামগ্ৰীও জব্দ কৰা হয় কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে যোৱাকালি মৰিয়নী শিৱসাগৰ আৰু চামগুৰিত নিৰ্বাচন প্ৰচাৰ চলাই নিৰ্বাচনী সভাত প্ৰদান কৰা ভাষণত মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ দেশৰ লগতে অসমৰ উন্নয়নৰ বাবে বিভিন্ন পদক্ষেপ হাতত লোৱা বুলি মন্তব্য কৰে বিজেপিৰ আমলত অসমত ব্যাপক উন্নয়ন হোৱা বুলি দাবী কৰি মন্ত্ৰীগৰাকীয়ে আকৌ এবাৰ বিজেপি তথা মিত্ৰজোঁটক ভোট দিবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনায় আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমত উপস্থিত হ'ব শ্ৰীশ্বাহে আজি মাৰ্গেৰিটে আৰু নাজিৰাত দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব প্ৰতিৰক্ষা মন্ত্ৰী শ্ৰীসিঙেও আজি উজনিৰ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে অহা 17 মাৰ্চত শ্ৰীশ্বাহ পুনৰ অসমলৈ আহিব এইবাৰ তেওঁ বিজেপিৰ জ্যেষ্ঠ নেতা তথা মুখ্যমন্ত্ৰীৰ লগত মাজুলীৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু শদিয়াৰ প্ৰাৰ্থী বলিন চুটিয়াৰ হৈ প্ৰচাৰ চলাব আনহাতে 15 মাৰ্চত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে অসমত উপস্থিত হ'ব শ্ৰীনাড্ডাই ঢকুৱাখানাত নৱকুমাৰ দলে চতিয়াৰ প্ৰাৰ্থী পদ্ম হাজৰিকা আৰু বৰচলাৰ প্ৰাৰ্থী গণেশ কুমাৰ লিম্বুৰ হৈ প্ৰচাৰ চলাব আনহাতে শ্ৰীচৌহানে নাৰকটীয়াৰ প্ৰাৰ্থী তৰং গগৈ দুলিয়াজানৰ প্ৰাৰ্থী
তেরস গোয়ালা আর ডিব্রুগড়ত প্রশান্ত ফুকনের হয়ে প্রচার চলাব। ইফালে যাকালিরপা কংগ্রেসের পাঁচ গ্রান্টি যাত্রা তৃতীয় পর্যায় আরম্ভ হয়েছে। দলীয় বিবৃতি জানা মতে যাকালি কাছাড় জেলার শিলচরেরপা এই যাত্রা তৃতীয় পর্যায় উদ্বোধন করা হয়। যাত্রা উদ্বোধন করে নিখিল ভারত কংগ্রেস কমিটির সাধারণ সম্পাদক জিতেন্দ্র সিংহে কংগ্রেসের প্রচার সমিতির অধ্যক্ষ তথা সাংসদ প্রদ্যুৎ বরদলৈ, ইস্তার সমিতির অধ্যক্ষ তথা সাংসদ গৌরব গগৈ, নিখিল ভারত মহিলা কংগ্রেস কমিটির অধ্যক্ষ সুস্মিতা দেব আর শিলচর সমষ্টির প্রার্থী কমলাকান্তি বণিকে অংশগ্রহণ করে। কামরূপ নির্বাচন জেলার অন্তর্গত অনুষ্ঠিত জাতির সংরক্ষিত বকো, ছয়গাঁও, পলাশবাড়ি আর হাজো বিধানসভা সমষ্টির অহা ছয় এপ্রিলত অনুষ্ঠিত হবলগিয়া নির্বাচনের ইতিমধ্যে অধিসূচনা জারি করা হয়েছে। মনোনয়নপত্র দাখিলের অন্তিম তারিখ অহা 19 মার্চ ধার্য করা হয়েছে। মনোনয়নপত্রসমূহ পরীক্ষার তারিখ অহা 20 মার্চ। নির্বাচনত অবতীর্ণ হবলৈ বিচার প্রার্থীসলক নির্বাচন আয়োগের আচরণ বিধি মানি মনোনয়নপত্র দাখিল করবলে কামরূপ নির্বাচন জেলার জেলা নির্বাচনী বিষয়ায় অনুরোধ জানিয়েছে।